Hello everyone. Eta important news. সকলোৰে কাৰণে যোনবোৰ আপাৰ আসাম ডিষ্ট্ৰিক্টত থাকে মিছন বসুন্ধৰা 2.0 জবছ 2023 য'ত আমাৰ চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মাই কিছুদিন আগত কৈছিল যে মিছন বসুন্ধৰা মতে জবছ এনেকে দি গৈ থাকিব যেতিয়ালৈকে ভেকেঞ্চি থাকে তো আহক আমাৰ সেশন আৰম্ভ কৰোঁ ক'ত কি জব ওলাইছে মিছন বসুন্ধৰা 2.0 অধীনত ক্ষেত্ৰ সহায়ৰ পদ HSA কৰিব পাৰিব আবেদন তো ইয়াতে HS ৰ লকে আপোনাৰ আবেদন কৰিব পাৰিব মানে ইয়াতে এপ্লাই কৰিব পাৰিব আৰু ইয়াতে একো ৰিটেন এক্সাম নহয় প্ৰথমে মই এইখন এডভাৰটাইজমেন্টখন ক'ব বিচাৰিছো ইন পাৰ্চুৱেন্স অফ ডাইৰেক্টৰ অফ লেণ্ড ৰেকৰ্ডছ এণ্ড ছাৰ্ভে আছামছ লেটাৰ এখন লেটাৰ নাম্বাৰ হয় ৱাক ইন ইণ্টাৰভিউ হ'ব ফিল্ড এছিষ্টেণ্ট অন কণ্টেকচুৱেল বেচিছ হ'ব মিছন বসুন্ধৰা 2.0 অধীনত 28 মানে কালি হ'ব ইন ৰেছপেক্টিভ ৰেভিনিউ চাৰ্কেল অফিচেছ অফ শিৱসাগৰ ডিষ্ট্ৰিক্ট শিৱসাগৰ যিবিলাক বাসিন্দা হয় তেওঁলোকৰ কাৰণে বিৰাট সুখবৰ হয় কণ্টেকচুৱেল আপ টু 15 জুন 2023 আৰু এইটো আপোনাৰ বাঢ়িও গৈ থাকিব it will exceed depending on your performance তো আপোনাৰ ইয়াতে কণ্টেকচুৱেল বুলি কৈছে বাট আপোনাৰ এইটো বাঢ়ি গৈ থাকিব আপোনাৰ ইয়াতে হেয়া হয় salary হয় rupees 13,048 HS লাগিব with computer knowledge শিৱসাগৰ 13টা টিমত 14টা নাজিৰাত 12টা আৰু আমগুৰিত 8টা তো শিৱসাগৰ বা তাৰ ওচৰা-ওচৰি যোনবোৰ বাসিন্দা আছে তেওঁলোকৰ কাৰণে বিৰাটেই সুখবৰ আৰু কেণ্ডিডেট যোন হয় 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব দা এংগেজমেন্ট আপোনাৰ যোনটো এংগেজমেন্ট হয় ইয়াৰে এইটো আপোনাৰ পিউৰলি কণ্টেকচুৱেল বেচিছত হয় পাৰ্মানেন্ট এবজৰ্পশ্যন নহয় বাট আপোনাৰ employment চাই পেলাই এই আপোনাৰ পোষ্টত বাঢ়ি গৈ থাকে প্ৰিফাৰেন্স উইল বি গিভেন টু দ্য কেণ্ডিডেট অফ দ্য ৰেছপেক্টিভ চাৰ্কেল জুৰিছডিকশ্যন এতিয়া শিৱসাগৰ হ'লে শিৱসাগৰ বেছি প্ৰিফাৰেন্স দিব ডিমৌ হ'লে ডিমৌক বেছি দিব আৰু ইয়াতে টু এছিষ্ট দ্য লট মেণ্ডেল ইন দ্য ৰেছপেক্টিভ লট এৰিয়াজ ফৰ জিঅ' টেগিং প্ৰচেছ ফৰ ইমপ্লিমেণ্টেশ্যন এইটো ডিউটি আৰু ৰেছপনচিবিলিটি কৈছে লট মেণ্ডেলৰ কথা তাৰপিছত ইয়াতে আৰু এটা কৈছে যে 47টা পোষ্টৰ আপোনাৰ ফিল্ড এছিষ্টেণ্ট হয় পোষ্ট 47 কণ্টেকচুৱেল হয় ধেমাজি বেছড 12 পাছ কালি 28 এপ্ৰিল এপ্লিকেশ্যন প্ৰচেছ বুলি একো নাই ডাইৰেক্ট গ'লে হ'ল ৱাক ইন ইণ্টাৰভিউ হয় ইট ইজ এ ৱাক ইন ইণ্টাৰভিউ এণ্ড যোনবোৰ আপাৰ আসামৰ বাসিন্দা হয় তেওঁলোকৰ কাৰণে বিৰাটেই ভাল যিহেতু এইটো আপোনাৰ কণ্টেকচুৱেল পোষ্টবোৰ কি হয় লাহে লাহে এক্সিড হৈ গৈ থাকে এণ্ড দ্য চেলাৰী ইজ অলছ' ভেৰি গুড 13,000 হয় তো ইয়াতে মই ক'ব বিচাৰিছোঁ যে আমাৰ DHS স্কিল বেচৰ আমাৰ কম্বো বেচৰ প্ৰি ৰেকৰ্ডেড ভিডিঅ'ছ কিছুমান দিয়া গৈ আছে এট ₹199 অনলি আৰু ইয়াৰ লগতে APSC মেইনছৰ কিছুমান মক টেষ্ট এলং উইথ এনচাৰ্ছো প্ৰভাইড কৰা হৈ গৈ আছে তো আপোনালোকে এইবোৰ ইউজ কৰিব নিজৰ প্ৰিপাৰেশ্যনৰ কাৰণে থেংক ইউ এভৰিৱান ফৰ ৱাচিং